নমস্কাৰ বন্ধু বান্ধৱীসকল, আকৌ আপোনালোকৰ মাজলৈ এটা ভাল খবৰ আহিছে। গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা আপোনালোকৰ কোৰ্ট এটেণ্ডেণ্ট গ্ৰেড ফ'ৰৰ দুটাকৈ পদ মুকলি হৈছে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে। আৰু লাষ্ট ডেট 13/7/2020, আৰু আপোনালোকে পে'মেণ্ট কৰাৰ লাষ্ট ডেট 15/7/2020। আপোনালোকৰ বয়সৰ সময়সীমা দিছে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আপোনালোকে 18-38 বছৰৰ ভিতৰত হ'ব লাগিব। OBC আৰু MOBC কাৰণে 18-41, SC কাৰণে 18-43, ST PSTHৰ 18-43, PWD কেণ্ডিডেটৰ 18-48 বছৰ। অৰ্থাৎ 8 পাছ আৰু SSLC পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাতকৈ যদি ওপৰত পঢ়িছে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰে। আৰু আপোনালোকৰ ৰিটেন এক্সাম হ'ব 50 নম্বৰ, 1.5 ঘণ্টাত, আৰু ভিভা ভইচ 15 নম্বৰ থাকিব। আৰু বন্ধু বান্ধৱীসকল, এপ্লিকেশ্যন ফ্ৰী। ST SC কাৰণে 150 টকা আৰু বেলেগ কেণ্ডিডেটৰ কাৰণে 300 টকা। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ইমানেই আছিলে। যদিহে আপোনালোকে মোৰ চেনেলত নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ওচৰত থকা টিলিঙাটো বজাই দিব, তেতিয়াহে এনেকুৱা ধৰণৰ আপোনালোকৰ যিকোনো জব নটিফিকেশ্যনবিলাক পোনপ্ৰথমে চাব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।